নমস্কার জুলিস ম্যান্ডেলর মজুলি সকলকে পুনর্বার স্বাগতম জানাইছো মোর নতুন নতুন ভিডিওর সহ আশা করছো সকল ভালে কুশলে আছে এতিয়া গধূলি প্রায় 5:30 মানে হল মই আছো বর্তমান তিতাবর প্রাগজ্যোতিকা ইংলিশ স্কুলত মই আগৰ এটা ভিডিও দেখাম প্রাগজ্যোতিকা ইংলিশ স্কুলর সাংস্কৃতিক অনুষ্ঠানের কিছু দৃশ্য আপনার শেয়ার করেছিল প্রতিষ্ঠা দিবস দুদিনিয়া কার্যসূচী পালন করা হয়েছে যোৱা পৰহি অৰ্থাৎ 15 তাৰিখে হৈ গ'ল আজি হ'ল দ্বিতীয় দিনৰ কাৰ্যসূচী আছে আজি গাৰ্জেনসকলৰ আছে গাৰ্জেনসকলৰ দ্বাৰা দিহানাম পৰিৱেশন অৰ্থাৎ আমি দিহানাম পৰিৱেশন কৰিম বুলি ভাবিছোঁ আৰু বিয়ানাম পৰিৱেশন কৰিব এটা দলে আৰু এখন নাটক হ'ব নাটকখন হৈছে পৰিয়াল চলিছে চলিবই আৰু সেই নাটকখনত এটি চৰিত্ৰত অভিনয় কৰিবলৈ অসমৰ এজন জনপ্ৰিয় অভিনেতা আহিব কৌতুক অভিনেতা কোন আহিব আপোনালোকে ভিডিঅ'টো সেইফালে চালে গম পাই থাকিব আৰু গোটেই পৰিৱেশটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো সেইফালে চাই থাকিব আৰু ভাল লাগিলে লাইক কৰিব আৰু যিসকলে প্ৰথমবাৰ মোৰ চেনেল চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ আৰু এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এয়া আমি দিহানাম পৰিৱেশন কৰিবলৈ বুলি ৰেডি হৈছোঁ আৰু ষ্টেজত উঠাৰ আগতে এবাৰ অভ্যাস কৰি লোৱা হৈছে চাই থাকিব সকলোৱে সকলোকে অনুষ্ঠান মোৰ দেখুৱাই যাম গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ
আৰু দিহানাম পৰিক্ষণ কৰাৰ পাছত আমি কাক লগ কৰিবলৈ ৰৈ আছোঁ চাওকচোন। এয়া হৈছে অসমৰ জনপ্ৰিয় অভিনেতা অৰুণ হাজৰিকাদেৱ। তেখেতৰ সৈতে ফটো উঠাবলৈ বুলি আমি সকলোৱে ৰৈ আছিলোঁ আৰু অৱশেষত লগ পালোঁ আৰু সকলোৱে একপি একপি ফটো উঠালোঁ। খুব ভাল লাগিল তেখেতক লগ পাই আৰু এই ভাল লগাখিনি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আহক এতিয়া আজিৰ নাটখনৰ পৰিয়াল চলিছে চলিবই। নাটকখনত অৰুণ হাজৰিকাদেৱে অভিনয় কৰা কিছু দৃশ্য উপভোগ কৰক আৰু যদি ভাল লাগে সকলোৱে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।